Hey, dosto, azir pora jodi apunar phone tu suri hoy, sure loi jai, sur kori, tension nai aru, tension nolobo, mobile paboi, enekua system koi asu aji. To suror karone dukhor khobor, apunar karone sukhor khobor, eta app download kori thok apuni. Bidya eta enekua app jitu appor karone phone tu suri huar pichoto apunari apuni hai thakibo, je sur gel, sur moril. To hey output app tu asorit okhomor dujon lorai bonaise. Hey, dujon lora bohi ji ase rate to ki kore app tu sai thakok gani thakok bolok video tu arambho koru di mobile herai ar tension nai apunalokor karon ekhet dujone ki korise sauk prothom sinagilo dedike kori diesu prothomote apunar mobile tu horile herale ki hobo sauk to etu apunar android phone iat he app tu jitu app etu rts pro e app tu download hoi ase to ei mobile tu thorok herale to phone prothomote ki hobo koribo pora je herale hello First of all, apnar mobile switch off koribo nore jiman try korlo mobile off koribo nore mane jodi app tu thake right khul option parona naru sao apni sok apni try koro option nahi ba apni try koro option dahi logala kati jabo acha acha option tu ahe kismano to option etu nahi mane acha acha logalo kati jay to number 1 ei app tu thakile apunar bahire beleke koneo phone tu switch off koribo nore next right next ki koribo pora jay next dhori lok apnar aru ta question hoibo pore je simula debo pore তো সিম ফোন যদি উলাই দিয়ে লগে লগে ইয়ার পৰা যেটো লোকেশন লাইভ লোকেশন আপোনাৰ ৰেফাৰেন্স নম্বৰ গুছি যাব লগতে নিউ সিম যে ৰেজিষ্টাৰ কৰিব বা নতুন সিম যেটো তেওঁ সোমাই দিব লগে লগে নতুন সিমৰ নম্বৰ লগে লগে গুছি যাব এইখিনি তো জাস্ট আৰম্ভণিয়েই আছিল তাৰ পিছত কি কৰিব এই এপটো চাওক সুৰে নিয়াৰ পিছত ধৰি লওক এটা কল বুলি মেছেজ দিওক নৰমেলি আচ্ছা মানে এই সিমখন লৈকে ৰাইট এই সিমখন লৈকে মেছেজ জাস্ট এটা মেছেজ দিব আৰু আপোনাৰ প্ৰত্যেকজন কাষ্টমাৰৰ কাৰণে এটা ইনডিভিজুৱেল পাছৱৰ্ড থাকিব ঠিক আছে মানে আপোনাৰ যোনটো ফোন হেৰাইছে সেই নম্বৰটো লৈকে কল 1234 বুলি এটা মেছেজ দিব লাগিব আপোনাৰ নেক্সট ফোন তেতিয়া কি হ'ব আপোনাৰ হেৰুৱা ফোনটোৰ পৰা অটোমেটিকলি এটা কল আহি যাব আপোনাৰ লগত থকা ফোনটো লৈকে আৰু শুনিব পাৰিব কোন সুৰ আছে কাখত কি কথা পাতি আছে সকলো অটোমেটিক কল আহি যাব এনেকুৱাকৈ ৱাও আৰু ধৰি লওক আপুনি বাৰ্থডে পাৰ্টি বা কাৰোবাৰ খানা খাব গৈছে হঠাৎ আপোনাৰ ফোনটো কোনো কাবাই মানে পকেটৰ ভিতৰত সোমাইছে সেই মানুহজন গম পাইছে আপুনি সেই এৰিয়াতে আছে তো আপুনি এটা কাম কৰিব পাৰে তো এইটো ফোন ধৰক মনে মনে কোনোবাই পকেটৰ ভিতৰত সোমাইছে আপুনি সেই ৰুমটোতে থকা বুলি গম পাইছে মানুহজন তো আপুনি জাষ্ট এটা মেছেজ দি দিওক আপোনাৰ নেক্সট ফোনটোৰ পৰা এলাৰ্ট 1234 মানে যি পাছৱৰ্ড ৰাখে আৰু লগালক এই ফোনটো এইটো মানে বন্ধ কৰিব নোৱাৰি বা জাষ্ট আপুনি সেই লকটো খুলিলে বন্ধ হ'ব বন্ধ কৰি দিয়কচোন তো চাওক বৰ্তমান সময়ৰ কাৰণে কিমান ইম্পৰ্টেণ্ট এপ এইটো আপোনাৰ মোবাইল হেৰাইয়ে থাকে আৰু এটা আউটপুট ফিচাৰ্ছ ধৰক ফোনটো কৰবাই চুৰে লৈ গ'ল চুৰেটো এনেকৈ লৈয়ে থাকিব না ফোনটো তো আপুনি যদি কেপচাৰ বুলি মাৰি 1234 মেছেজ দি দিয়ে আপোনাৰ নেক্সট ফোনটোৰ পৰা সেই হেৰুৱা ফোনটোৰ আগৰ কেমেৰাৰো এটা ফটো মাৰিব পিছৰ কেমেৰাৰো এটা ফটো মাৰিব আৰু এই ফটো দুটা আপোনাৰ নেক্সট ফোনটোলৈকে চেণ্ড কৰি দিব আৰু কিছুমান ফিচাৰ্ছ দেখাই দিছোঁ চাব এই এপটোৰ ডু নট টাচ এই অপশ্যনটো অন কৰি থওক আপুনি অন কৰি মোবাইলটো এনেকৈ থৈ দিয়ক থৈ ফেলে মোবাইলটো বন্ধ কৰি দিয়ক আৰু বন্ধ হৈ গ'ল এতিয়া যদি এই মোবাইলটো কোনোবাই এনেকৈ উঠাই হাতেৰে লাৰেও লগালক চাইলেণ্ট পুৰা একদম পুলিচ হোৱাৰ দৰে তো এনেকুৱা অপশ্যন আছে আৰু কিবা কিবি অপশ্যন আছে দেখক চাব ধৰক আপোনাৰ ফোনটো চুৰি হ'ল চুৰে লৈ গুচি গৈছে ক'ত ফোনটো আছে কি পাইছে গুৱাহাটীত আছেনে নগাঁৱত আছেনে জৰাপাতত আছে সকলো গম পাব পৰা যায় লোকেশ্যন 1234 চাওক এই 1234টো এটা পাছৱৰ্ড এই পাছৱৰ্ডটো বেলেগো আপুনি দি দিব পাৰে তো ইয়াৰ পৰা ইয়াৰ লোকেশ্যনটো আহি গ'ল তো এনেকুৱাকৈ আপুনি মাৰাৰ লগে লগে আপোনাৰ গুগল মেপ খোলা খাব আৰু গুগল মেপৰ লৈ যাব চাব গুগল মেপ ৰেডিশ্যন ব্লু হোটেলত আমি বৰ্তমান আছোঁ চাওক সেই মোবাইলটো তাতে আছে তো এই লোকেশনত আপুনি পুলিচ লৈ যাওক সুদ ধৰি আনি জেলত থৈ দিয়ক আৰু এইটো চুৰে বন্ধ কৰা অসম্ভৱ কাৰণ আজিকালি মোবাইলৰ বেক কাভাৰ খুলি বেটাৰী খুলিব নোৱাৰিয়ে তো চুৰে না মোবাইলটো চুইচ অফ কৰিব পাৰিব না কিবা কৰিব পাৰিব আৰু আৰু কিবা কিবি ফিচাৰ্ছ আছে চাৰ্জিঙত থাকিলে উলিয়ালে একৰ কৰে আৰু এই পকেট ফিচাৰ্ছটো সবচেয়ে ভাল লাগে পকেট মাৰৰ পৰা চাওক শুনক কি কৰে আপোনাৰ পকেটত যদি কোনোবাই ভৰোৱাৰ পিছত ধৰি লওক আপুনি পকেটত ভৰাই লৈ আছে এইটো মোৰটো অন কৰি দিয়ক কোনোবাই যদি পকেটৰ পৰা ওলাই চাইলেণ্ট বাজিব পকেট মানে চুৰ কৰিব নোৱাৰে মানে আচ্ছা আচ্ছা পকেটটো আহিছে চাব এতিয়া এইটো পকেট অপশ্যনটো অন হৈ আছে আপুনি পকেটৰ ভিতৰত ভৰাই থৈ দিয়ক ধৰক ট্ৰেইনত গৈ আছে মস্ত ভিৰ মস্ত যা তো এই অপশ্যনটো সদায় অন কৰি থব নালাগে কেতিয়া বাহে যেতিয়া পকেট মাৰৰ পৰা অলপমান ভয় লাগে তো পকেটত থৈ দিয়ক এইটো এতিয়া ধৰক মই পকেট মাৰ চুৰ আজি সকলো হৈছোঁ বাৰু আৰু এখেতে কিবা চাই আছে সেইফালে মই মনে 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 এনেকুৱাকৈ ফোনটো উঠাব যদি চেষ্টা কৰোঁ চাওক বাজি গ'ল মানে ইমেন চেঞ্চিটিভ এপটো আনইনষ্টল কৰিব নোৱাৰে কোনো আনইনষ্টল কৰিব নোৱাৰে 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 আনইনষ্টল নহয় কেনেকৈ আনইনষ্টল হ'ব যদি কোনোবাই আনইনষ্টল কৰিব লাগে তেনেহ'লে এপটো খুলিব লাগিব এপটো খোলোতে আপোনাৰ পাছৱৰ্ড বিচাৰিব মানে পাছৱৰ্ড মানে মালিকেহে বন্ধ কৰিব পাৰে মানে যিজন অনাৰ হয় সেইজনে পাছৱৰ্ডটো খুলি তাৰপিছতহে আনইনষ্টল কৰিব পাৰিব আৰু কিছুমান ফিচাৰ্ছ আছে ধৰক মোবাইলটো আপুনি বাইকত গৈ আছে আপোনাৰ ধৰক
এক্সিডেন্ট হল ধরি লগ আর মোবাইলটা সিটিকে পড়ি গেল তো মোবাইলটা যদি বহুত জোরত পড়ি যায় ন অটোমেটিকলি সেই মোবাইলটোর পৰা কল যাব যার নাম্বার আপনি তাত রাখি থৈ দিয়ে বা অটোমেটিকলি মেসেজ আপনার লোকেশন দি মানে এমার্জেন্সি বলে গুছি যাব এনেকুৱা অ্যাপ বনাইছে আর আচৰিত কথা এই অ্যাপটো বনাইছে অসমত কোনো আমেরিকার সিলিকন ভ্যালির পৰা বনোৱা হোৱা নাই আমার অসমৰ আপনার নাম জোন জোন আপনার ওয়াটে ঘর ঘরি মানে মঙ্গলের ঘর এখেতে আর এখেতে আপনার নাম মোৰ নাম সাজ্জাদ ধুবুরী ঘর ডিছকাউণ্ট পাব ভাল ডিসকাউন্ট পাব ভাল মানে 40% মান ডিসকাউন্ট পাই যাব পারে কিবা এনেকুৱা কিবা সেই আছে আর চাই লব ডিসিশনত আছে।